অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান গাখীৰ গিলাচ খাই ল খাম দেউতা প্ৰথমতে চেপ্টাৰটো শেষ কৰি লওঁ ঠাণ্ডা হ'লে খাই ভাল নাপাবি আগতে খাই ল পৰীক্ষাৰ ওচৰ চাপিলে মোৰ ভয়েই লাগে অ দেউতা পৰীক্ষা দিম মই আপুনি আকৌ কিয় চিন্তা কৰি আছে বেমাৰ হয় বুলি তই খোৱা বোৱাৰ কথা পাহৰি থাকো যে এ একো নহয় মোৰ আপুনি এনেই চিন্তা কৰি থাকে মাৰুখে একে কথা আচ্ছা ঠিক আছে তই পঢ় পঢ় অ' হি নহয় মাৰক মই তোৰ ৰুমলৈ অহা বুলি নক'বি বুজিছ নাই তোৰ পঢ়াত ডিষ্টাৰ্ব কৰি আছো বুলি ক'ব পঢ় অ' পৰীক্ষালৈ ঠিক সময়ত ৰেডি হৈ যাবি হ'ব হেৰি শুনিছেনে কোৱা মৃণালৰ কথা কি ভাবিছে মৃণালৰ কথা তাৰ পঢ়াৰ কথা সুধিছো কিয় সি পঢ়ি থকা নাই জানো হায়াৰ ছেকেণ্ডাৰী পাছ কৰাৰ পিছত সি কি পঢ়িব তাকেহে সুধিছো এইটো কথা হঠাৎ সুধিলেতো মই তলকিবই নোৱাৰিলো আপোনাৰ দেখিছোঁ পেপাৰখনতহে মনোযোগ বেছি বাৰু তুমিয়ে কোৱাচোন তাক কি পঢ়ুৱাম বুলি ভাবিছা মই সি কলেজৰ প্ৰবক্তা হোৱাটো বিচাৰোঁ আপুনি চাগে ডাক্তৰ ইঞ্জিনিয়াৰ পঢ়োৱাৰ কথা ভাবিছে সি যি ইচ্ছা কৰে তাকে পঢ়িব ল'ৰাক জোৰ জবৰদস্তি এইটো পঢ় সেইটো পঢ়কৈ একো জাপি দিব নালাগে প্ৰথম কথা সিহঁতক মানুহ হ'বলৈ শিকাব লাগে আমাৰ মৃণাল ভবাতকৈ ভাল ল'ৰা তাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে সি অন্তত মানুহ হিচাপে ভাল হ'ব এৰা তুমি ঠিক কথাই কৈছা হ'লনে দেউতা কৈছো ৰুমৰ চিট নম্বৰ চাই ল'ব লাগিব নহয় প্ৰথম দিনাখন অলপ সোনকালে যাব লাগিব শুনিছে আপুনি কিন্তু চিট টিট ভালকৈ বিচাৰি ৰুমত ভালকৈ সোমাই থৈ আহিব চিন্তা কৰিব নালাগে
উত্তৰ বুলি কিন্তু প্ৰশ্নবোৰ ভালকে চাই ল'বি দেই। ৰসগোল্লাৰ টেবা সাতটামান লৈ আহিছো। কালি ইয়াৰ ৰিজাল্টৰ খবৰ কৰিলে মানুহবিলাক নাহিব জানো? ৱাই, আপুনিও যে মানুহ আৰু দেই, ৰিজাল্ট দিয়াই নাই, মিঠাই কিনিলে। বুকুখন মোৰ ধিপধিপাই আছে, আপুনি আকৌ মিঠাই আনিছে। মোৰ বুকুখন ইমান ধিপধিপাই আছে, ৰিজাল্ট বা কি হয়? ৰসগোল্লা কেইটামান মানুহক খুৱাব নোৱাৰাকৈ ইয়াৰ ৰিজাল্ট ইমান বেয়া নহয় দিয়া। মোৰো ৰিজাল্ট ভাল হ'ব বুলি মনে কয়। সি কোনো গ'ল? আছে ৰুমতে সোমাই। ঠিক আছে, চাহ কাপ দিবাহে। অঁ ঠিক আছে। কাইলৈ যদি মোৰ ৰিজাল্ট বেয়া হয় মাহঁতে মনত বৰ কষ্ট পাব। আশা কৰাতকৈ অলপ বেয়া হ'ব পাৰে, মাহঁতে মনত কষ্ট পোৱাকৈ বেয়া নিশ্চয় নহ'ব। এইটো খাটাং। মৃণাল, প্ৰদীপ মামাই ফোনত কথা পাতিব বিচাৰিছে। তোৰ ৰোল নাম্বাৰ আৰু চেণ্টাৰ নাম্বাৰ বিচাৰিছে। দিয়া, কৈ দে। হেল্ল' মামা, অঁ কোৱা, কলকাতাৰ পৰা কেতিয়া আহিলা? আৰে নাই যোৱাৰ বাবেহে তোৰ ৰোল নম্বৰ বিচাৰিছো, অন্যটো ফেল হ'ব পাৰিম। এহে, তুমি দেখোন ফোন কৰিও সুধিব পাৰিলাহেঁতেন। নেটৱৰ্কৰ যিহে প্ৰব্লেম, এনেই পাবলৈ নাই। ৰিজাল্ট দিয়াৰ পিছত মোবাইলত নেটৱৰ্ক বিচাৰিম। অঁ ঠিক আছে, লোৱা। প্ৰশান্ত ককাইদেউ, আজিতো মৃণালৰ ৰিজাল্ট দিছে। ককাইদেউ, অ প্ৰশান্ত ককাইদেউ। আৰে কি হ'ল ককাইদেউ, ল'ৰাটোৰ ৰিজাল্টৰ কথা সুধিম বুলি ৰখালোঁ, সঁচাকৈ তেওঁ নুশুনিলে নে নুশুনাৰ ভাও জুৰিলে? মৃণালৰ ৰিজাল্ট বেয়া হোৱা নাইতো? দেউতা, ইণ্টাৰনেটৰ ব্যৱস্থাটো ভাল হোৱা হলে এনেকৈ উচপিচাই থাকিব নালাগে। আমাৰো যে গাঁওখন নহয়, নেটৱৰ্কটোৱে নাথাকে। সেইকাৰণে তোক মই কৈছিলো, ভালকৈ পঢ়া শুনা কৰি গাঁওখনৰ উন্নতিৰ কাৰণে কিবা এটা কৰিবি নি। Thank you.
ৰিজাল্ট কি হ'ল? সি কি পৰীক্ষা দিছিল তাক সোধা। মোৰটো পৰীক্ষা ভালেই হৈছিল দাদা। ভাল হৈছিল মানে ৰিজাল্ট কি হ'ব বুলি আশা কৰিছিলি? ৰিজাল্টটো কি হৈছে আপুনি চিধা চিধি নকয় কিয়? কিবা কাৰণে বেয়াও হ'ব পাৰে। দেউতা মইতো ফাৰ্ষ্ট ডিভিজন আৰু দুই তিনিখনমানত লেটাৰ পাম বুলিয়ে ভাবিছিলোঁ। হেৰা তোমাৰ ল'ৰাই চাৰিটাত লেটাৰ সহ ষ্টাৰ মাৰ্কছ পাইছে। এই সময়ত এনেকুৱা ধেমালি কৰেনে? হেৰা আজি মোৰ মনটো বৰ ভাল লাগিছে। তই আমাৰ মান ৰাখিলি। মই জানো তোৰ কষ্ট অথলে নাযায়। দেউতাৰে সেই এই সময়ত কিনো এক্টিং কৰিছে। এনেকুৱা এখন গাঁৱৰ পৰা মৃণালে ইমান ভাল ৰিজাল্ট কৰিলে সেইটোৱে ভাল লাগিছে। আহ কথাতে কয় নহয় যি মূলা বাৰে দুপাততে চিন। ককাইদেউ চাব সি আগলৈও ভাল হ'ব। তোমালোকৰ আশীৰ্বাদ থাকিলে? আমাৰ আশীৰ্বাদ সদায় তাৰ লগত আছে। অ' ৰ'ব এতিয়া পিছে তাক ক'ত পঢ়াম বুলি ভাবিছে? সি এম এছ চি কৰি অধ্যাপক হ'বলৈ মন কৰিছে, গতিকে গুৱাহাটীলৈকে পঠাওঁ। ভালেই হ'ব। আহ সি হায়াৰ ছেকেণ্ডাৰীলৈকে ইয়াতেই পঢ়িলে, এতিয়া গুৱাহাটীতে পঢ়ক। চহৰখনো পাব আৰু দুই চাৰিটা নতুন কথা শিকিবও পাৰিব। মাকেহে থেৰুগেৰখন কৰি আছে। নবৌ তুমি দেখোন জানাই আমাৰ মৃণালে ঘৰৰ ভিতৰতে সোমাই পৰি থাকি ভাল পায়, লগ হং বুলিবলৈ নাইয়ে। কেতিয়াবা তোমালোকৰ ঘৰলৈ দুই এপাক মাৰে। সেইটো ল'ৰাই এতিয়া গুৱাহাটীৰ কলেজৰ হোষ্টেলত থাকি ইমানবোৰ ল'ৰাৰ মাজত। নবৌ আপুনি কথাবিলাক বেছিকৈ ভাবিছে, মৃণাল এতিয়া সৰু ল'ৰা হৈ থকা নাই। আপুনি একো চিন্তা নকৰিব ককাইদেউ। আৰু এটা কথা, গুৱাহাটীত পঢ়িম বুলি ভাবি থাকিলেই নহ'ব, ফৰ্ম ফিলাপৰ কামবিলাক কৰিবলৈ হৈছেই। আৰু এটা কথা, আজিকালি কলেজবিলাকৰ কাট অফ মাৰ্কছ বহুত ওপৰলৈ উঠিছে, গতিকে তাৰ পচন্দৰ ছাবজেক্টটো পাবলৈ হ'লে দুই তিনিখন কলেজত এপ্লাই কৰি থোৱাটো ভাল হ'ব। তুমি ককাইদেউক অলপ সহায় কৰি দিবাচোন। আমিতো আছোৱেই, আৰু নহ'লেনো আমি কি কামৰ? ককাইদেউ সি কি ছাবজেক্টত মেজৰ ল'ম বুলি ভাবিছে? ফিজিক্স। মৃণালৰ কিবা বিপদ হোৱা নাইতো? ফোনটো কিয় ৰিচিভ কৰা নাই? আজি এসপ্তাহৰ পৰা তাক বোধক জ্ঞান দি আছা, সেই খোৱাই নাই নে? পাঁচ বজাৰ নাইট চুপাৰখন আহি পাব হ'লেই। তুমি আহিলা? হয় নবৌ, চুপাৰ আহি পাবহি আৰু। আৰু মেইন ৰোডলৈ ওলাই যাওঁতে আমাক আধা ঘণ্টামান লাগিব নহয়। তুমি তাক যিমান সোপাহে নীতি শিক্ষা দিছা, কোনোবাই লিখি থোৱা হ'লে পঞ্চতন্ত্ৰ সাধুতকৈ বেছি দীঘলে হ'লহেঁতেন। আপুনি কি বুজি পাব? মই নহ'লে সি হ'ল তোৰ হ'ল। মা
যা। শৰত, মৃণালৰ সকলো লাগতিয়াল বস্তু কিনি থৈ আহিবলৈ ককাহেঁতক মনত পেলাই দিবা। নবৌ, সেইবিলাক কথা আপুনি একো চিন্তা নকৰিব। ঘৰৰ দৰজা খিৰিকী ভালকৈ চাই লৈ শুবা। আপুনি মোৰ কাৰণে চিন্তা কৰিব নালাগে, তাক ভালকৈ ঠানঠিত লগাই থৈ আহিব। বলক ককাইদেউ, চুবাৰ আহি পাবহি। মায়ে ফোন কৰিছে দেউতা। অ মা, কোৱা কি হল? তহঁতি ঠিকে থাকে আছেনে? দেউতাৰ ফোনটো কিয় উঠোৱা নাই? মা, কি হল তোমাৰ? তহঁতি ঠিকে থাকে গৈ পালিনে? দেউতাৰ ফোনটো দেচোন। দিছো দেউতা, মায়ে বিচাৰিছে। কোৱা, আপোনালোক ক'ত পাইছেগৈ? সকলো ঠিকে আছেনে? ঠিকে আছে। এই অলপ আগতে গাড়ীৰ পৰা নামিছো। কি হল? শুনিছেনে, গুৱাহাটীত মৃণালক ভালকৈ খোজ কাঢ়িবলৈ ক'ব। কিয়? কি হল? নাই নাই, মানে মই বেয়া সপোন এটা দেখিছিলো। হ'ব, এতিয়া ৰাখিছো, পিছত আকৌ ফোন কৰিম। ঠিক আছে।